তেও মোক গুগল পে পে কৰিছে সুমিয়ে কোনোদিন মোক ক্যাশ ট্রানজেকশন কৰা নাই সুমি বৰাৰ ক্লো ইতিমধ্যে সৰসা সামাজিক মাধ্যমত দেখিলে পোৱা গৈছে আৰু সুমি বৰাৰ ট্ৰেনাৰ যিগৰাকী কি ফিটনেস ট্ৰেনাৰ আছে তন্দামনি তন্দামনিৰ এটা কথা ওলাইছে যে সামাজিক মাধ্যমত বিভিন্ন ধৰণৰ দেখিব পোৱা গৈছে যে বিখাল ফুকনে পইচা দিয়ে বা আপোনাৰ ট্রানজেকশন হয় বুলি এটা কথা ওলাই আছে সেইটো কি কিমান একদম মিছা কারণ কিয় সেই কারণে মই আপোনালোকৰ সম্মুখত আহিছো কি হৈছে মই আজিলৈকে বিশাল ফুকনক জাস্ট এদিন মাত্ৰ এই ৰিচেণ্টলি তেওঁৰ বাৰ্থডে দিনাখন মই জিমত তেওঁক নিব আহোঁতে লগ পাওঁ মই বিশাল ফুকনক কোনোদিনে লগ পোৱা নাই পাৰ্চনেলি আৰু তেওঁৰ লগত মোৰ কোনো ধৰণৰ পাৰ্চনেল কানেকশ্যন নাই তেওঁ মোৰ তাতে জিমত আহে তাৰ বিনিময়ত সুমিয়ে মোক পইচা দি আছে আৰু সুমিয়ে যে মোক পে'মেণ্ট কৰি আছে বিশালে মোক পে'মেণ্ট কৰা নাই তাৰে মোৰ তাতে গোটেই কাৰণ তেওঁ মোক গুগল পে'ৰে পে' কৰিছে সুমিয়ে কোনোদিনা মোক কেশ ট্ৰানজেকশ্যন কৰা নাই মই জানুৱাৰীৰ পৰা আপোনাৰ এই আজি আপোনাৰ পোন্ধৰ ষোল্ল দিনমান হ'ল তেওঁ জিমত নাহা সেই লাষ্ট 15-16 দিন আগলৈকে তেওঁক ট্ৰেইনিং কৰাইছোঁ এই প্ৰত্যেক মাহৰ ফিজ ষ্ট্ৰাকচাৰ ভাই গুগল পে'ৰে মই পাইছোঁ আৰু সেইটো সুমিৰ একাউণ্টৰ পৰা আহিছে বিশালৰ একাউণ্টৰ পৰা অহা নাই আৰু ছেকেণ্ডলি বহুত মানুহে ভাবিছে কাৰণ কিয় মই অলৰেডি মই মেক্সিমাম চেলিব্ৰিটি ক্লায়েণ্টক মই ট্ৰেইন কৰাওঁ আৰু চবেই জানে যে মই 50,000 চাৰ্জ নকৰোঁ এতিয়া এনেকুৱা হৈ গৈছে নট অনলি চেলিব্ৰিটি ক্লায়েণ্ট মই নৰ্মেল ক্লায়েণ্ট কিছুমানকো ট্ৰেইন কৰোঁ তেওঁলোকে এতিয়া মেণ্টেলি কিছুমান এনেকুৱা হৈছে মোৰ তাতে আহিব ওলাইছে বা তন্দ্ৰাই 50,000 চাৰ্জ কৰে এনেকুৱা এটা হৈ গৈছে যিটো মোৰ বিজনেছত হেম্পাৰ পৰিব সেই এম্পেক্টটো মই 50,000 কেতিয়াও চাৰ্জ কৰা নাই যদি আপোনালোকে সেই সুমিৰ ট্ৰানজেকশ্যন হিষ্ট্ৰী বা মোৰ ট্ৰানজেকশ্যন হিষ্ট্ৰী যদি চেক কৰে তেতিয়া আপোনালোকে গম পাব যে 50,000 কোনোদিনা মই জিম ফিজৰ কাৰণে চাৰ্জ কৰা নাই ইভেন বাকী ক্লায়েণ্টকো মোৰ যিমানবিলাক চেলিব্ৰিটি ক্লায়েণ্ট নৰ্মেল ক্লায়েণ্ট আছে তেওঁলোকক খুদিলেও আপোনালোকে গম পাব যে মই কোনোদিনা 50,000 মোৰ পিটি চাৰ্জ নহয় পাৰ্চনেল ট্ৰেইনিং কেতিয়াৰ পৰা আপুনি চিনি পাইছিলে কেতিয়াৰ পৰা ট্ৰেইনিং দিছে মই জানুৱাৰীৰ পৰা তেওঁ লাইফষ্টাইলটো জিমলৈ অহা লাইফষ্টাইলটো তেওঁ কেনেকুৱা ধৰণৰ আছে এতিয়া চাওক জিমলৈতো আমি নৰ্মেল জিমৰ কষ্টিউমে পিন্ধিয়ে হয় নাই জিমৱেৰটো নৰ্মেলি ইউজ কৰে তো তেওঁ জিমৱেৰে পিন্ধি আহিছিলে বা আৰু ছেকেণ্ডলি হ'ল কি তেওঁ যোনটো টাইমত আহে তাইৰ সদায় টাইমিংটো 9 বজাত আছিল আৰু সেইটো টাইমত মোৰ বেলেগ ক্লায়েণ্টো থাকে চ' মই তেওঁক লগত বেলেগ ক্লায়েণ্টৰ লগতো মই গোটেইখিনি হেৰি কৰোঁ ভিডিঅ' কৰোঁ বাট এইটো নহয় যে ডেট মিন এইটো নহয় যে মোৰ তেওঁৰ লগত কিবা ধৰণৰ লিংক আপ আছে আপোনালোকে মোৰ ছ'চিয়েল মিডিয়া বা তেওঁৰ ছ'চিয়েল মিডিয়া গোটেইখিনি চালে গম পাব যে মই কোনোদিনা তেওঁৰ লগত পাৰ্চনেল নাই যে মই তেওঁৰ লগত ফুৰিব গৈছোঁ ক'ৰবাত লাঞ্চত গৈছোঁ ডিনাৰ গৈছোঁ বা ক'ৰবাত পাৰ্টি কৰিছোঁ মোৰ তাতে তেওঁ আহে 1 ঘণ্টাৰ কাৰণে জিম কৰিব মই ট্ৰেইনিং দিওঁ 1 ঘণ্টাৰ পিছত তেওঁ গুচি যায় জাষ্ট মোৰ ৰিলেশ্যন ডেটছ ইট কিন্তু তাৰ লগত মোৰ একো ধৰণৰ বেলেগ লিংক আপ নাই তেওঁ কৈছে আৰু বিশাল ফুকন যিজন ওলাইছে তেওঁৰ নাম ওলাইছে বিশাল ফুকনক আপুনি কেতিয়াৰ পৰা লগ পাইছিলে তেওঁৰ লগত আহে নেকি বিশাল ফুকনক মই কেতিয়াও লগ পোৱা নাই খালি এদিন মই লগ পালোঁ বেলেগ মই আগতে কেতিয়াও লগ পোৱা নাই তেওঁৰ বাৰ্থডে দিনা সুমিৰ বাৰ্থডে দিনা তেওঁ জিমত আহিছিলে জিমত আহোঁতে আপোনাৰ জিমত যিহেতু আমাৰ গোটেই ট্ৰেইনাৰবিলাকৰ লগত তেওঁ যিহেতু জানুৱাৰীৰ পৰা জিমত আহে চ' এটলিষ্ট আমাৰ যি ট্ৰেইনাৰবিলাকৰ লগত এটা মানে হাঁহি মাজাকটো হৈ থাকে ন চ' গোটেই ট্ৰেইনাৰবিলাকে মিলি তেওঁৰ কাৰণে এটা মিনি কেক এটা আছে আপুনি ভিডিঅ' চিডিঅ' চালে ষ্টৰি চালে গম পাব মিনি কেকটো এই জাষ্ট কেক কাটিঙৰ কাৰণে আহিছিলে চ' ডেট মোমেণ্টত বিশালে তেওঁক নিবলৈ আহিছিলে তেওঁৰ এক্সাৰচাইজ ফিনিছ হৈ গ'ল মই এক্সাৰচাইজ কৰা খতম কৰালোঁ কেকটো কাটিলোঁ তেওঁ যাব ওলাইছিল কেকটো কাটিলোঁ কটাৰ পিছত তেওঁ বিশালে নিব আহিছে জাষ্ট মই 5 মিনিটছৰ কাৰণে সেই 8 অগষ্টত মই লগ পাইছোঁ 5 মিনিটৰ কাৰণে তাৰ বাদে মই কোনোদিনা তেওঁক লগ পোৱা নাই আৰু এটা কথা হৈছে কেতিয়াবা আপোনাক এনেধৰণে ট্ৰেডিঙত পইচা লগাবৰ বাবে আপোনাক কিবা কৈছিল মোক কোনোদিনা কোৱা নাই আপোনালোকে যদি মোৰ মানে তেওঁৰ লগত মেছেজৰ হিষ্ট্ৰী বা কেতিয়াবা যদি দেখাব লগা হয় মই দেখাই দিব পাৰোঁ মোৰ লগত গুগল পে'ৰ হিষ্ট্ৰী আছে মেছেজ হিষ্ট্ৰী আছে চ' গোটেইখিনিত আপোনালোকে কোনোদিনা সেনেকুৱা ৰিলেটেড কথা নাপাত দেখা নাপাব বা কোনোদিনা জিমৰ 50,000টোও নাপাব এইবিলাক একোৱে নাপায় এইবিলাক জাষ্ট মানে জাষ্ট এটাৰ লগত এটা এনেকৈ মোক লিংক আপ জাষ্ট এনেই এনেই আহিছে এইটো বস্তুটো লাষ্ট কেতিয়া লগ পাইছিলে তেওঁ কেতিয়া আহিছিলে আপোনাৰ মই লাষ্ট এইটো উইক লাষ্ট উইক তাৰ আগৰ উইক আপোনাৰ মানে টিউজডে মানৰ পৰা মানে 2 উইকছ 15-17 ডেজমান হৈছে তেওঁ জিম নহা আৰু নৰ্মেলি মানে মই কি হয় মোৰ চব ক্লায়েণ্ট মোৰ হেবিট আছে চব ক্লায়েণ্টৰে যে মানে যে কোনোবা যদি দুদিন তিনিদিন নাহিছে মই তেওঁক ফোন কৰি সোধোঁ মোৰ চব ক্লায়েণ্টকে মই সোধোঁ চ' মই তেওঁক সুধিছিলোঁ যে কিয় অহা নাই তুমি জিম ইমান দিন হ'ল অহা নাই তো তেওঁ কৈছিলে মোৰ গা বেয়া ডেটছ ইট বেলেগ একো কিন্তু মোক এইবিলাক কথা কোৱা হোৱা নাছিল কেতিয়া ফোন কৰিছিলে আপোনাৰ মানে মানডে মানে আপোনাৰ 17 দিনমান হ'ল ন তেওঁ নাহা জিমত চ' সেই দুদিন যোৱাৰ পিছত ধৰক এই 2 উইকছ আগো তেনেকুৱা তেওঁ ফোন ৰিচিভ কৰিছে অঁ তেওঁ 2 উইকছ আগো ফোন ৰিচিভ কৰিছে সন্দেহজনক কিবা নাই তেতিয়া মই একো পোৱা নাই একো তেতিয়া একো একচুৱেলি এইবিলাক মই নাজানো তেনেকুৱা ধৰণৰ একো নিউজতো অহা নাছিলে এইবিলাক বস্তু গমো নাপাওঁ আমি খালি তেওঁৰ গা বেয়া বুলি কৈছিলে এতিয়া কিছু লোকে ক'ব বিচাৰিছে যে তেওঁ সংস্পৰ্শত অহা লোকে এই ট্ৰেডিং লগত জড়িত বা তেওঁ হৈ কাম কৰিছে বুলিও কৈছে আপোনাৰ কথা ওলাইছে যিহেতু কি ক'ব এইখন
তেওর সংস্পর্শ ইতিয়া কথাটো হল কি মোৰ তাতে তো বহুত মানু আহে এক্সারসাইজ কৰিব মোৰ এখন জিম আছে সো জিমত মানুহে কি হয় আজি আজি বুলি নহয় মই আজি নাই কমে আপোনাৰ মোৰ 8 টু 9 ইয়ার্স হল ফিটনেস ইন্ডাস্ট্রি জুনে জানে তেওলোকে গমে পায় আৰু এই ফিটনেস ইন্ডাস্ট্রিত অকল তেও বুলি নহয় বহুত ধৰণৰ সেলিব্ৰিটিও আহি আছে মোৰ একাউণ্টত চালে গম পায় নরমেল মানুহ আহি আছে সো কোনোবাই মোৰ তাতে শিকিব আহিলে মই তো তেওৰ বেকগ্ৰাউণ্ড নাচাও ন যে আপুনি কি কৰে কি নকৰে তেও মোক পইচা দিছে মই তাৰ বিনিময়ত 1 ঘণ্টা তেওক ট্রেনিং কৰাইছো তেওৰ যিখিনি টার্গেট আছে মই টার্গেট টু ফুলফিল কৰাত মই হেল্প কৰিছো ওয়েট লস বা কাৰবা ওয়েট গেইন কাৰবা ওয়েট মেইনটেইন দ্যাটস ইট মোৰ তাৰ বাদে মোৰ বেলেগ একো লেনদেন নাথাকে মোৰ কোনো ধৰণৰ কোনো আপোনালোকে মোৰ ক্লায়েন্টৰ লগত মোৰ পাৰ্সনেল ৰিলেচন আপোনালোকে দেখাব নোৱাৰে এখন চিনেমাৰ বাবে তেওঁ আহিছিলে বুলি কৈছিলে হয় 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 মানে যেতিয়া জানুৱাৰীত আহিছিলে আহোঁতে তেতিয়া কৈছিলে তেওঁ ব্লেক আমব্ৰেলা মুভি এখনৰ কাৰণে ৱেইট লছ কৰিব লাগে চ' মোক কৈছিলে যে মোক ৱেইট লছটো কৰি দিয়া মোৰ এখন মুভি শ্বুটিং ষ্টাৰ্ট হ'ব তাৰ আগতে মোক ইমানখিনি মোৰ টাৰ্গেট আছে মোক এইখিনি ৱেইট লছ কৰাত তুমি হেল্প কৰি দিয়া বাছ দেটছ ইট আপোনাৰ কিবা খবৰ পাইছে নেকি আপোনাৰ এনেকুৱা কোনোবা চিনাকি আছে নেকি যে তেওঁ ক'ত আছে কেনেকুৱা এনেকুৱা কিবা খবৰ মোৰ তেওঁৰ লিংকআপত থকা কোনো মানুহৰ লগত মোৰ লিংকআপ নাই কাৰণ কিয় তেওঁৰ লিংকআপটো বেলেগ ডিফাৰেণ্ট হয় মোৰ মোৰ লাইনটো হ'ল ডিফাৰেণ্ট হয় মই খালি এঘণ্টাৰ কাৰণে পাওঁ মই বেলেগ একো তেওঁৰ কোনো লিংকআপৰ মানুহৰ লগত মোৰ লিংকআপ নাই মই চিনি নাপাওঁ আৰু পইচা লোৱা কথাটো যে যিটো ওলাইছিলে সেইটো কি ক'ব আৰু এনেকৈ পঞ্চাছ হাজাৰ নহয় একদম মই ৰং মই গোটেই আপোনালোকক দৰ্শককো ক'ব বিচাৰিছোঁ যে মই 50,000 চাৰ্জ নকৰোঁ নহ'লে আপোনালোকে ভাবিব তেনেদৰে ইমান পইচা চাৰ্জ কৰে আমিও আহিব নোৱাৰিম মই মোৰ 15,000 হয় পিটি চাৰ্জ আৰু কেতিয়াবা হয়তো ট্ৰান্সফৰ্মেশ্যনৰ কাৰণে 5,000 আপোনাৰ এক্সট্ৰা হৈ যাব পাৰে ডায়েট প্লেনটো মেটাৰ কৰি কেনে যদি আপুনি বোলে ডায়েট প্লেন লয় সেই হিচাপে হৈ যাব পাৰে বা কেতিয়াবা কিছুমানে ধৰক আপোনাৰ ডায়েট প্লেনৰ লগতে তেনেদৰে মোক এইটো ছাপ্লিমেণ্ট আনি দিয়ক তেনেকুৱা টাইপৰ হ'ব পাৰে কিন্তু মোৰ পিটি ৰেট হ'ল 15,000 কোনো তাতকৈ মোৰ বেছি নহয় চ' আপোনালোকক যোনে এইবোৰ কৈছে সেইটো একদম মিছা কথা আপোনাৰ যিটো অনলাইন ট্ৰানজেকশ্যনৰ কথা কৈছে নামটো কি বুলি আহে জিপে সুমি বৰা মোক সুমি বৰাই গুগল পে' কৰিছে বিশাল ফুকনৰ যিটো কথা ওলাইছে সেইটো নাই বিশাল ফুকনে কোনোদিনা কৰা নাই আৰু এইটো মোৰ মোৰ একাউণ্ট হিষ্ট্ৰি চালেই গম পাব আপোনালোকে